মই 18 চনৰ পৰা মই এইটো চাইকেল চলাই আছোঁ। 18 চনৰ প্ৰথমে মই দিল্লী গৈছিলোঁ, দিল্লী পঞ্জাববিলাকবিলাক এনেকৈ আহিলোঁ। তাৰপৰা গোটেই অসমৰ কলেজ যিমান ইউনিভাৰ্চিটি যিমান আছিলে চবৰে মই প্ৰচাৰ চলাইছিলোঁ। তাৰপৰা এতিয়া যোৱা বছৰ মই বাংলাদেশ গৈছিলোঁ, বাংলাদেশৰ পৰা আহিলোঁগৈ। আৰু এতিয়া এবছৰ ভাবিছোঁ মই ভূটান যাম বুলি ভাবি আছোঁ ইয়াত আৰু 15 দিনমান পাছত। সমাজলৈ বাৰ্তা দিছে কি কি ক'ব? সমাজকে এইবিলাকে বাৰ্তা দিছে যে গছপুলি এতিয়া মই বাংলাদেশলৈ যাওঁতে যিবোৰ পাহাৰৰ ওপৰত গৈছোঁ গছপুলি একেবাৰে গছেই নাই, গোটেই খৰাং। যদি গছ নাথাকে আমি মানুহ ক'ত থাকিম? সেইকাৰণে গছৰ কাৰণে অকণমান মানুহবিলাকক কওঁ গছপুলি ৰুব লাগে অলপ, তেতিয়া মানে মানে পৃথিৱীখন অকণমান শান্ত হৈ থাকিব, নহ'লে পৃথিৱীখন খৰাং হৈ গৈ আছে। এইবিলাক অনুৰোধ কৰা জল সংৰক্ষণ সেউজ ধাৰা এইবোৰ মানে মই আছে লগত, জল সংৰক্ষণ জল সংৰক্ষণটো খাই মানে অলপ কৰিব লাগে, বাৰিষা অলপ ৰখাব লাগে, জল পাৰিব কিবা এটা ব্যৱস্থা কৰি পানীটো ৰখাব লাগে, ধৰি ৰখাব লাগে। এইটোৱে আৰু গছপুলি চছপুলি ৰুব লাগে, মানুহবিলাক কমনবিলাক কৈ আছোঁ মই। আৰু এতিয়া ইয়াৰ পাছত আপুনি ক'লৈ যাব? এতিয়া এতিয়া মই ভূটান যাম, ভূটানলৈ যাব, ভূটান যাম। মোৰ নাম নবীন চন্দ্ৰ দত্ত, নোৱালী ধিকাৰী সোণাৰীগাঁও। মই 18 চনৰ পৰা মই এইটো চাইকেল চলাই আছোঁ। 18 চনৰ প্ৰথমে মই দিল্লী গৈছিলোঁ, দিল্লী পঞ্জাববিলাকবিলাক এনেকৈ আহিলোঁ। তাৰপৰা গোটেই অসমৰ কলেজ যিমান ইউনিভাৰ্চিটি যিমান আছিলে চবৰে মই প্ৰচাৰ চলাইছিলোঁ। তাৰপৰা এতিয়া যোৱা বছৰ মই বাংলাদেশ গৈছিলোঁ, বাংলাদেশৰ পৰা আহিলোঁগৈ। আৰু এতিয়া এবছৰ ভাবিছোঁ মই ভূটান যাম বুলি ভাবি আছোঁ ইয়াত আৰু 15 দিনমান পাছত। সমাজলৈ বাৰ্তা দিছে কি কি ক'ব? সমাজকে এইবিলাকে বাৰ্তা দিছে যে গছপুলি এতিয়া মই বাংলাদেশলৈ যাওঁতে যিবোৰ পাহাৰৰ ওপৰত গৈছোঁ গছপুলি একেবাৰে গছেই নাই, গোটেই খৰাং। যদি গছ নাথাকে আমি মানুহ ক'ত থাকিম? সেইকাৰণে গছৰ কাৰণে অকণমান মানুহবিলাকক কওঁ গছপুলি ৰুব লাগে অলপ, তেতিয়া মানে মানে পৃথিৱীখন অকণমান শান্ত হৈ থাকিব, নহ'লে পৃথিৱীখন খৰাং হৈ গৈ আছে। এইবিলাক অনুৰোধ কৰা জল সংৰক্ষণ সেউজ ধাৰা এইবোৰ মানে মই আছে লগত, জল সংৰক্ষণ জল সংৰক্ষণটো খাই মানে অলপ কৰিব লাগে, বাৰিষা অলপ ৰখাব লাগে, জল পাৰিব কিবা এটা ব্যৱস্থা কৰি পানীটো ৰখাব লাগে, ধৰি ৰখাব লাগে। এইটোৱে আৰু গছপুলি চছপুলি ৰুব লাগে, মানুহবিলাক কমনবিলাক কৈ আছোঁ মই। আৰু এতিয়া ইয়াৰ পাছত আপুনি ক'লৈ যাব? এতিয়া এতিয়া মই ভূটান যাম, ভূটানলৈ যাম, ভূটান যাম। মোৰ নাম নবীন চন্দ্ৰ দত্ত, নোৱালী ধিকাৰী সোণাৰীগাঁও।